নমস্কার, বিজ্ঞান আসামলৈ স্বাগতম সবকে। আৰু মই আজি আহিছোঁ কাকজানৰ পাৰ্কত, আৰু এলা অলপ পিছত ৱাটাৰফলটো দেখাম। আৰু মোৰ তাত মানে যিমান মোবাইলত যিমান এছ ডি কাৰ্ডৰ যিমান ভিডিঅ' আছিল তাৰ চব ডিলেট হৈ গ'ল, তাৰ কাৰণে চৰি। আৰু এইবাৰ যেনেকৈ দেখাব পাৰোঁ মানে চেষ্টা কৰিম, আৰু এই কেমেৰাটোৱে দি মানে দেখাই ল'ম, যিমান মানে কেমেৰাখিনিত কেপচাৰ আছে ভিডিঅ' সেইখিনিয়ে দেখাম, আৰু এনেকৈ ভইচটো দুৱা খাব। ধন্যবাদ। এনেকৈ এনেকৈ খোজকাঢ়ি লাহে লাহে গৈ থাকিম, আৰু ইদি কেনে ইদি মানে ব্লক পৰা ইদি কেনে ইদিয়ে যাব পাৰে মানে এই ৱাটাৰফলত। আৰু সেই এতিয়া পিছপানে চাৰিআলি সীতা ৰাস্তাটি যাব পাৰে, আৰু ইখন এখন পৰিখনতো মানে ইমান এটা মানুহ নাহিছে যে, কাৰণ যি মানে আমাৰ এটা মানে ভাল লাগে, কাৰণ সি কম আহে ইদি মানে ইমান ডাঙৰ, আৰু এইটো চাংসটো মানে মানুহ উঠি আছে, আৰু এইখন ফিল্ডৰ কাষতে আৰু এইখন জুম কৰি দেখাইছোঁ। লাহে লাহেকৈ ওপৰলৈ বহুত দূৰ মানে ওপৰত বহুত ওপৰলৈ আহি পেলোঁ, আৰু ঠাইখিনি বহুত ভাল লাগি আছে, আৰু ঠাণ্ডা ঠাণ্ডাকৈ লাগি আছে, মানে ঠাণ্ডা লাগি আছে, ভাল লাগি আছে মানে। আৰু বহুত গছ গছনি আছে, আৰু ইয়াতো বোলে মানে বান্দৰ আছে, বোলে বান্দৰ সোণালী বান্দৰ দেখাব পাৰিলে চেষ্টা কৰিম দেখাব যদি পাৰোঁ। আৰু ভিডিঅ'টো এনেকৈয়ে চাই থাকক, আৰু বহুত মানে ভাল লাগি আছে আৰু ঠাইটো, বহুত ঠাণ্ডা ঠাণ্ডা। আৰু এইগিলা চাওক না, বহুত মানে মানুহ বহুত আহি আছে, আৰু যিমান মানে লাষ্ট যিমান যাই আছোঁ আৰু সিমান বেছি ভাল লাগি আছে মানে, ওপৰলৈ যিমান যাই আছোঁ। আৰু এয়া ডালিম পিছপানীৰে কেমেৰাত বেগ ধৰি আছে, চাওক। আৰু এতিয়া চোৰা এটা এনেই সৰু চাই চোৰা, আৰু ইয়াতো বহুত মানুহ আছে, চাওক না কিমান মানুহ আহিছে। আজি হৈছে ৰবিবাৰ, তাৰ কাৰণে বহুত বন্ধ আছে না, চবৰে স্কুল কলেজ চবৰে বন্ধ ৰাখে, সেইকাৰণে আমিও আহিছোঁ, চবেই আহিছে আজি, বহুত ভাল লাগে।